অতি দুৰ্ভাগ্যজনক, আমি আজি বিভিন্ন সামাজিক মাধ্যম যোগে ভাইৰেল হোৱা এটি ভিডিঅ' আমি দেখিছোঁ, য'ত এজন যুৱকে এটা আৰ্ট গেলাৰীত সংস্থাপিত হৈ থকা আমাৰ অসমীয়া জাতীয় জীৱনৰ মহাপুৰুষ পিতৃস্বৰূপ শ্ৰীমন্ত শংকৰদেৱৰ সেই প্ৰতিমূৰ্তিৰ সন্মুখত ৰৈ পেলাই তেওঁ বিভিন্ন অশ্লীল মন্তব্য প্ৰকাশ কৰা আমি দেখা পাইছোঁ। ই অতিকৈ দুৰ্ভাগ্যজনক আৰু অপমানজনক। আজি যিজন গুৰুৱে সমগ্ৰ অসমীয়া জাতিটোক, বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি এক বৃহৎ অসমীয়া জাতি গঠনৰ প্ৰয়াস কৰিছিল, যিজন গুৰুক আমাৰ অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীয়ে শ্ৰদ্ধা ভক্তি কৰে, সন্মান কৰিছে, যিজন গুৰুৱে অসমত বিভিন্ন জাতি ধৰ্মৰ মাজত সমন্বয়ৰ এক বাৰ্তা বহন কৰাৰ চেষ্টা কৰিছিল, সমন্বয়ৰ এনাজৰি ৰচিছিল, সেইজন গুৰুক আজি এজন যুৱকে যি মন্তব্য কৰিছে আমি তাক ধিক্কাৰ দিছোঁ। তেনে যুৱকৰ যি মানসিক বিকৃততা তাত সেই মন্তব্যৰ মাজেৰে প্ৰকাশ পাইছে যেন আমি অনুভৱ হৈছে। এনে মন্তব্যই আমাৰ সমন্বয়ত ব্যাঘাত জন্মাবৰ হয়তো পাৰে। সেয়েহে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা অসম আৰক্ষীৰ শীৰ্ষ মহলক আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাম যে এনে ব্যক্তিৰ বিৰুদ্ধে তৎকালীনভাৱে যি আইনী ব্যৱস্থা আছে সেই আইনী ব্যৱস্থাৰ তেওঁক গ্ৰেপ্তাৰ কৰি পেলাই যথাবিহিত শাস্তি ব্যৱস্থা কৰিব লাগে বুলি অনুৰোধ জনায়।